सो हे गाइस वेलकम टू माय चैनल। आज आपनलोक जदि कोनोबार केटीएम गाड़ी लगे एटु आपनलोक लबो पारिबो मोर गाड़ी टु बिक्री करिम आपनलोकर जदि कोनोबार लागे मोर लगत कांटेक्ट करक। मोर नंबर टु डिस्क्रिप्शन दिया थाकिबो आपनलोक गाड़ी टु देखाय सि रबो। मय किछु कथा किनि कइलौ गाड़ी टु मोर एक बछर मान होइसे आरो आपनार किस्ती आसे 14টা আৰু কিবা কিবি মোক দিলেই হৈ যাব। ঠিক আছে, মই এইটো আপোনালোক ফোনত আলোচনা কৰি দিম কি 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 সব কিছু কাগজ পাতিখিনি সব অ'কে আছে, কোনো টেনশ্যন নব নালাগে। সো তাৰমানে গাড়ীটো মই বিক্ৰী কৰি দিম, এই কাৰণতে মই গাড়ী আৰু বেলেগ এটা লৈ ল'ম। তাৰমানে মই ডিউকশ্বিপ কিবা লৈ ল'ম আৰু মই এটা 4 চাকাৰ মাথা মাৰি আছোঁ, 4 চাকাৰ ল'ম বুলি ভাবি আছোঁ। সেইকাৰণতে মই গাড়ীটো লৈ ল'ম। এনেই গাড়ীটো খারাপ হওয়া নাই, আপোনালোকে ভাবি আছে গাড়ীটো বিক্রি করব কিবা হয়েছে নাকি, গাড়িটো কোনো একো হওয়া নাই, গাড়িটো একদমই ওকে আছে গাড়ি। ঠিক আছে, আপোনালোক আহিব চলাই দেখি লৈ যাব গাড়িটো। ঠিক আছে, কোনো প্রবলেম নাই, প্রবলেম পালে গাড়িটো নব নালাগে। ঠিক আছে, আপোনালোকক গাড়িটো দেখাই আছো, আহক। আপোনালোকটো দেখাই লও, দেখি যাব এসক গাড়ি সেকেন্ড রো সব কি ধুনীয়া কন্ডিশনত হয়ে আছে গাড়িটো, চাইছেনে সব সব এটি হল গাড়ি, একদম সিল ইঞ্জিল আছে সাওক, একদম ইঞ্জিল সিন ইঞ্জিল একো হওয়া নাই সাওক। গাড়িটো একদমই ধুনীয়া, কোনো স্ক্রেচ নাই, কোনো স্ক্রেচ নাই। ঠিক আছে, গাড়িটো লব পারিব। আপনার রানিংটো দেখাই আছো, রব এক সেকেন্ড রানিংটো দেখাই লও। সো রানিং রানিংটো বেছি হোৱা নাই, আপুনি চাবৰে 17,000 চাইছেনে, 17,788 88। ঠিক আছে, তেলটো অলপ কম আছে সেইকাৰণে এটা ধাপাৰি আছে, তেলটো অলপ কম আছে চাওক। আৰু গাড়ীটোৰ মডেল হ'ল 2022ৰ গাড়ী, চাইছেনে কি ধুনীয়া কণ্ডিশ্যনৰ হৈ আছে চাওক। কোনোবাৰ যদি লাগে সেইসকলে মোক কল কৰিব পাৰিব। ঠিক আছে, মই ডিস্ক্ৰিপশ্যনত মোৰ নাম্বাৰটো দিয়া ৰাখিব, দি দিব চাওক। মই কিমান লেতেৰা হৈ গৈছে, ইমান দিন ধৰি ধোৱা নাই না, সেইকাৰণে লেতেৰা হৈ আছে চাওক। চাকাৰ কণ্ডিশ্যনবিলাক চাওক, চাকাবিলাক চব অ'কে আছে। দেখালো চাইছে আপোনালোকে, যিহেতু এতিয়া টাইমটো আছে আপোনাৰ 10:52, মোৰ এক্সাক্ট যাব লাগে, মই ব্লগ বনাব যাই আছোঁ, আপোনাৰ চাব পাৰিব। মই ইকুৰামত যাই আছোঁ, গোৱালপাৰা ইকুৰামত যাই আছোঁ, এইটো লৈ যাম, আপোনালোকে চাই থাকিব। মোৰ নতুন নতুন ব্লগ আহি যাব এইটো চেনেলত, আপোনালোকে চাই থাকিব। এইটো মোৰ ফাৰ্ষ্ট ব্লগ আছিল, গাড়ী দি বনাই দিলোঁ, গাড়ীৰ ওপৰত মই এটা গাড়ী ল'ব চাবও যাই আছোঁ, গাড়ী যিটো ল'ম সেইটো চাব যাই আছোঁ। আৰু মই ইকুৰামত যাই আছোঁ গোৱালপাৰা, গোৱালপাৰা নহয় নহয় চৰি চৰি আপোনাৰ কি আছিল বঙাইগাঁও। ঠিক আছে, গোৱালপাৰা নাযাওঁ, বেলেগ কিবা কৈ দিছোঁ। ঠিক আছে, বঙাইগাঁও যাই আছোঁ, মোৰ ব্লগটো চাই থাকিব। ঠিক আছে, আজিৰ কাৰণে ভিডিঅ' এইখিনি।